আজি বিহু বিহু কালি বিহু বিহু চিৰে গৰখীয়াই তৰা সীতাই কুমাৰে বাদতি মাৰিলে চতৰ বাৰে খৰৰ পৰা চত বাগৰি বহাগ আহিল লথঙা প্ৰকৃতি সেউজ হৈ পৰিল অসমবাসীৰ মনবোৰ ৰঙীন হৈ পৰিল কাইলৈ বিহুৰ উৰুকা ৰাজ্যত ৰঙালীৰ শেষ প্ৰস্তুতি পুৰণি পেৰাৰ পৰা আইৰ সাজযোৰ উলিয়াই কঁকাল ভাঙিবলৈ সাজু হ'ল নাচনী ডেকাহঁতৰো ঢোলত শেষ টান দীঘলতি মাখিয়তি গোটোৱাত ব্যস্ত পিতাই আয়ে সাজু কৰিছে জুহাল আইৰ আখলত এতিয়া তিলপিঠা ঘিলাপিঠাৰ ধেমালি ৰাজ্যৰ ভিন্ন প্ৰান্তত আয়োজিত বিহু কৰ্মশালাসমূহত ঢোলৰ শেষ চাপৰ ৰঙে ৰসে ৰঙালীক উদযাপন কৰিবলৈ সাজু অসমবাসী কৰ্মশালা সামৰি হুঁচৰি বিহু মাৰিবলৈ সাজু ঢুলীয়া নাচনী শিৱসাগৰৰ নিমাইজানত 25 বছৰ গৰকা হুঁচৰি দল সন্মিলিত নিমাইজান সাজু হৈছে বিহু মঞ্চত শ্ৰেষ্ঠত্ব প্ৰদৰ্শনৰ বাবে এই দৃশ্য নাজিৰাৰ বাপতি শাহুন ৰঙালী বিহুলৈ প্ৰস্তুতি চলাইছে নাজিৰাৰ অ' এন জি চিৰ আৱাসিক এলেকাত 1 এপ্ৰিলৰ পৰা নাজিৰা অ' এন জি চিৰ আৱাসিক এলেকাত অনুষ্ঠিত হোৱা বিহু আখৰাৰ সামৰণি পৰে 300ৰো অধিক নাচনীয়ে বিহু নাচৰ প্ৰশিক্ষণ লয় নাজিৰাৰ অ' এন জি চিৰ এই বিহুৰ আখৰাত দেখা গ'ল অ' এন জি চিত কৰ্মৰত বহিৰাজ্যৰ লোকসকলেও বিহুৰ প্ৰশিক্ষণ লোৱা বজালি নলবাৰী ছয়গাঁৱতো ৰঙালীৰ ব্যাপক প্ৰস্তুতি কণ কণ শিশুসকলৰ পৰা আৰম্ভ কৰি যুৱতী মহিলা সকলো ব্যস্ত বিহুৰ আখৰাত কি উজনি কি নামনি সকলোতে মাথো ৰঙালীৰ ৰং ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24